শব্দ অৰ্থবিলাক মই কৈ যাম আৰু তোমালোকেও লগে লগে মোৰ লগে লগে পঢ়ি যাবা আৰু এই শব্দ অৰ্থবিলাক ব্যৱহাৰ কৰি তোমালোকে এটা এটা সেন্টেন্স বনাবলৈ চেষ্টা কৰিবা আৰু সেন্টেন্স সমূহ বনাই হলে মোক তোমালোকে দিব লাগিব মানে মোৰ গ্ৰুপত তোমালোকে সেন্টেন্স খিনি বনাই সাবমিট কৰিব লাগিব ঠিক আছে গতিকে আহা আমি ওয়ার্ড মিনিং বিলাক জানি লওঁ শব্দ অৰ্থবিলাক তোমালোকে এটা কাম কৰা তোমালোকে তোমালোকৰ বহি লৈ লোৱা পেন্সিল লৈ লোৱা পেন লৈ লোৱা তাত ওয়ার্ড আৰু মিনিং বুলি দুটা সাইডে লিখা আৰু ওয়ার্ডৰ তলত তোমালোকে ইংৰাজীত ওয়ার্ড বিলাক লিখি লবা অপোজিটত মিনিংৰ তলত তোমালোকে অসমীয়াত মিনিং সমূহ লিখি যাবা প্ৰথমটো ওয়ার্ড লিখি লোৱা beetle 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 উচ্চাৰণটো কেনেকৈ কৰিবা BEE আছে কাৰণে বি দীঘলকৈ কৰিব লাগিব beetle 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 মানে কি name of an insect which is usually red and black in color মানে এটা পোক যেটো দেখিবলৈ কলা ৰঙা এনেকুৱা ধৰণৰ হয় সাধাৰণতে এনেকুৱা হয় বেলেগ বেলেগ কালাৰো থাকে কিন্তু প্ৰায়ে তোমালোকৰ ফুলনি বাগিচা যদি আছে বা গছগছনি বাহিৰত তোমালোকৰ আগফালে পাছফালে যদি ওলাইছোৱা এনেকুৱা ধৰণৰ পতংগবিলাক নিশ্চয় তুমি দেখিছা চাবাচোন আজি তাৰ পাছত sitting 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 মানে কি sitting মানে বহি থকা to be in a particular position কিয়া কোনটো পজিশনত আছে sitting মানে বহি আছে ইয়াত কাষত দেখিছা ছোৱালীজনী ফ্লোৰখনত মানে পকাত বহি আছে বা তলত বহি আছে মানে sitting মানে বহি থকা এতিয়া পয়েমটোত আমি কি পাইছিলো পয়েমটোত পাইছিলো যে চৰাইবিলাক ক'ত বহি থাকে চৰাইবিলাক বহি থাকে ওয়াৰৰ ওপৰত গছৰ ডালৰ ওপৰত হয়নে না আমি দেখিছো গছৰ ডালত চৰাইবিলাক বহি থকা তাৰ পিছত ওয়াৰ বিলাকত বহি থকা পৰি থকা গতিকে sitting on wires ঠিক আছে তোমালোকক মই এটা পিকচাৰ দেখাইছো এটো চোৱা এই পিকচাৰটো দেখিছা ইয়াত লিখা আছে wires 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 মানে কি wires মানে হৈছে thin flexible rod thin মানে কি একেবাৰে ক্ষীণ আৰু flexible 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 মানে ভাঁজ দিব পৰা এতিয়া তোমালোকৰ ঘৰত যিবিলাক ওয়্যাৰ আছে কাৰেন্ট যাৰ দ্বাৰা প্ৰবাহ হয় কাৰেন্ট আহে দেখিছানে ওয়্যাৰ বিলাক আমি ভাঁজ দিব পাৰো আমি গোল গোল কৰি থব পাৰো ভাঁজ কৰিব পাৰো গতিকে সেই ওয়্যাৰ বিলাক যিবিলাক কাখতে এটো দেখিছানে এটো কি হয় এটো এটা পুল এটা ব্ল্যাক পুল এটো দেখিছা এটো খুঁটা হয় পোস্ট নে নহয় বা পুল বুলি আমি কওঁ লাইটৰ পুল বা লাইটৰ খুঁটা ইয়াত কি কৰা হয় ওয়্যাৰ বিলাক লগাই থোৱা হয় ইয়াত থিন ফ্লেক্সিবল ওয়্যাৰ বিলাক ইয়াত লগাই থৈছে দেখিছা তাৰ ওপৰত সিটিং কৰি আছে কোন বহি আছে সিটিং কি বাৰ্ড বিলাক মানে চৰাই বিলাক বাৰ্ডছ বিলাক so they are sitting on the wires কি বুলি কবা they are sitting on the wires sitting or meaning to আমি গম পালো to be a particular position মানে বহি থকা আৰু wires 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 মানে গম পালো কি thin flexible rod তাৰ পাছত next word to হল funny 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 কি বুলি কবা funny double N আছে FUNNY funny এতিয়া funny মানে হৈছে that makes you smile or laugh মানে যেটো কথাই বা যেটো ঘটনাই বা যেটো দৃশ্য চাই তোমালোকৰ হাঁহি উঠিব তোমালোকে হাঁহিবা স্মাইল কৰিবা স্মাইল মানে কি হহা লাফ মানে ডাঙৰকৈ হহা গতিকে তোমালোকে যেটো ছবি চাই তোমালোকে হাঁহিবা বা যিজন মানুহৰ লগত কথা পাতি তোমালোকে হাঁহিবা গতিকে সেই কথাটো তোমালোকৰ কাৰণে ফানি হ'ব পাৰে মানুহজন তোমালোকৰ কাৰণে ফানি হ'ব পাৰে ফানি মানে জমনি হয়নে নহয় জমনি হ'ব পাৰে
গতিকে ফানি ভিডিঅ'জ কাষত এইটো দেখিছানে ফানি ভিডিঅ'জ ইয়াত এটা ইমজি দিয়া আছে ইমজিটোত খুব ডাঙৰকৈ মুখখন মেলি হাঁহিছে দেখিছা ফানি ভিডিঅ'জ মানে আমি কিছুমান ভিডিঅ' ফানি ভিডিঅ' চাই মানে জমনি ভিডিঅ' চাই আমি হাঁহো গতিকে জমনি আমি কি বুলি কওঁ ফানি গতিকে তুমি এটা সেন্টেন্স যদি কোৱা কি বুলি ক'বা আই লাইক ফানি ভিডিঅ'জ আই লাইক মানে মই ভাল পাওঁ কি আই লাইক টু ৱাচ চাই মেলি আই লাইক টু ৱাচ ফানি ভিডিঅ'জ মানে মোৰ জমনি ভিডিঅ' চাই ভাল লাগে ঠিক আছে ওকে সো আজিৰ কাৰণে তোমালোকক মই এইকেইটা ৱৰ্ডে দিলোঁ এই ৱৰ্ডকেইটা তোমালোকে এতিয়া লিখি লোৱা মিনিংসমূহ লিখি লোৱা লিখি এই ৱৰ্ডকেইটা ব্যৱহাৰ কৰি এটা এটা সেন্টেন্স বনাই তোমালোকে মোক দিব লাগিব মোৰ গ্ৰুপত তোমালোকে সাবমিট কৰিব লাগিব ঠিক আছে ওকে থ্যাংক ইউ